12 জুলাইত অনন্ত আম্বানী রাধিকা মার্চেন্টর বিয়া। শুকুরবার পৰা আৰম্ভ তিনিদিনীয়া প্রাক বিবাহ অনুষ্ঠান উদুলি মুদুলি জামনগর, কিয়নো গুজরাটৰ জামনগৰত চলিছে প্রাক বিবাহ অনুষ্ঠানৰ বর্ণাঢ্য আয়োজন। আৰু সেয়েহে দেশ বিদেশৰ নামী দামী তারকা সেলিব্রিটিৰে ভৰি পৰিছে জামনগৰ। হাই প্ৰফাইল বিবাহ অনুষ্ঠানলৈ আমন্ত্ৰিত অতিথিয়ে ভিৰ কৰিছেহি জামনগৰত। হলিউডৰ পৰা বলিউডলৈ বিশ্বৰ প্ৰতিষ্ঠিত বহু উদ্যোগপতিয়ে ভিৰ কৰিছেহি বিবাহ অনুষ্ঠানত। ভাৰতত G20 সামিটৰ পিছত দ্বিতীয়বাৰলৈ একেলগে দেখা গ'ল ইমান সংখ্যক জনপ্ৰিয় খ্যাতনামা ব্যক্তিৰ সমাহাৰ। কেৱল বলিউড বা হলিউডেই নহয়, বহু ৰাজনৈতিক নেতায়ো ভিৰ কৰিছেহি অনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ বিবাহ অনুষ্ঠানত। ৰিহানা আৰু যাদুকৰ ডেভিড প্লেইনকে ধৰি বিখ্যাত আন্তঃৰাষ্ট্ৰীয় শিল্পীয়ে পৰিৱেশন কৰিব অনুষ্ঠান। অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া শীৰ্ষ ভাৰতীয় সংগীতজ্ঞসকলৰ ভিতৰত আছে অৰিজিৎ সিং, অজয় অতুল আৰু দিলজিৎ দোসাঞ্জ। বলিউডৰ অন্যতম জনপ্ৰিয় অভিনেতা দম্পতী ৰণবীৰ সিং আৰু দীপিকা পাডুকনো গৈ উপস্থিত হৈছে গৈ গুজৰাটৰ জামনগৰত। পাপাৰাজি কেমেৰাত বন্দী হ'ল দুয়োৰে দৃশ্য। বলিউডৰ ছুপাৰষ্টাৰ ছলমান খানকো দেখা গ'ল অনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ বিবাহ অনুষ্ঠানত। অভিনেতা অভিষেক বচ্চন বৃহস্পতিবাৰেই উপস্থিত হয় গুজৰাটৰ জামনগৰত। অভিষেকৰ পিছত দেখা গ'ল অভিনেতা অৰ্জুন কাপুৰক। বৃহস্পতিবাৰে গুজৰাটৰ জামনগৰত উপস্থিত হৈছেগৈ আদিত্য ঠাকৰে আৰু ৰশ্মি ঠাকৰে। হলিউডৰ প্ৰখ্যাত সংগীতজ্ঞ তথা বাদ্যযন্ত্ৰ শিল্পী জে ব্ৰাউনৰ লগতে অনন্ত আম্বানী আৰু ৰাধিকা মার্চেন্টৰ বিবাহ অনুষ্ঠানলৈ আহিছে আডাম ব্লেকষ্টোন। ছুইডেনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কাৰ্ল বিল্ড, কানাডাৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ষ্টিফেন হাৰ্পাৰ, গুগলৰ অধ্যক্ষ ডনাল্ড হেৰিছন, বলিভিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী জৰ্জ কুইৰগা, অষ্ট্ৰেলিয়াৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী কেভিন ৰাড আৰু বিশ্ব অৰ্থনৈতিক মঞ্চৰ অধ্যক্ষ ক্লাউছ শ্বাব উপস্থিত হৈছেহি গুজৰাটৰ জামনগৰত। জামনগৰত এতিয়া বিশ্বৰ নামী দামী চেলিব্ৰিটিয়ে নহয় প্ৰখ্যাত প্ৰতিষ্ঠানৰ বিষয়ববীয়াও ভিৰ কৰা পৰিলক্ষিত হৈছে। 12 জুলাইত বিবাহ পাশত আবদ্ধ হ'ব ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীৰ কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু উদ্যোগপতি বীৰেণ মার্চেণ্টৰ কন্যা ৰাধিকা মার্চেণ্ট। কিন্তু এতিয়াৰে পৰা চৰ্চিত হৈ পৰিছে বিয়াখন। প্ৰাক বিবাহ অনুষ্ঠানেই হৈ পৰিছে বিশালতাৰ কাৰ্যসূচীৰে ভৰা। অনন্ত আম্বানীৰ প্ৰাক বিবাহ কাৰ্যসূচীৰ ভিন্ন সময়ৰ অনুষ্ঠানৰ নিৰ্ধাৰণ কৰা হৈছে নাম। প্ৰতিটো অনুষ্ঠানৰ বাবে নিৰ্ধাৰণ কৰা হৈছে বেলেগ বেলেগ ড্ৰেছ কোড। প্ৰথম দিনাৰ এন ইভিনিং ইন ইভাৰলেণ্ড অনুষ্ঠানৰ বাবে নিৰ্ধাৰণ কৰা হৈছে এলিগেণ্ট ককটেইল এটায়াৰ। ইতিমধ্যে ধৰ্মীয় থিমেৰে সজাই তোলা হৈছে গুজৰাটৰ জামনগৰত থকা ৰিলায়েন্স গ্ৰীণছ। দেশী বিদেশী অতিথিৰ বাবে ইয়াত প্ৰদৰ্শিত হ'ব বিভিন্ন অনুষ্ঠান। দেশী বিদেশী অতিথিক বিভিন্ন সুস্বাদু মিঠাই তথা পানীয়ৰে আদৰণি জনাইছে গ্ৰীণ ৰুমত। বিভিন্ন ফুলেৰে সজাই তোলা হৈছে ৰিলায়েন্স গ্ৰীণছ। দ্বিতীয় দিনৰ এই ৱাক অন দি ৱাইল্ড ছাইডৰ বাবে নিৰ্ধাৰণ কৰা হৈছে জংগল ফেভাৰ এটায়াৰ। একেটা দিনতে মেলা ৰোজৰ বাবে জেজলিং দেশী ফেভাৰ এটায়াৰ, তৃতীয় দিনৰ টাস্কাৰ ট্ৰায়েলছৰ বাবে পৰিধান কৰিব লাগিব কেজুৱেল চিক এটায়াৰ। আনহাতে একেটা দিনতে হস্তাক্ষৰ অনুষ্ঠানত পৰিধান কৰিব লাগিব ভাৰতীয় সংস্কৃতিৰ পোছাক। আনহাতে দেশ বিদেশৰ অতিথিগণৰ উপস্থিতিত এতিয়া জামনগৰত বৃদ্ধি পাইছে যানজঁটো। বিমানবন্দৰটো ক্ৰমাগত দ্বিতীয় দিনালৈ দামী দামী বিলাসী বাহনেৰে উপচি মেলা সদৃশ পৰিৱেশৰ সৃষ্টি হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।